নমস্কাৰ কৃষক বন্ধুসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত মই সুমথিৰা বা কমলা টেঙাৰ পুলি কিদৰে প্ৰস্তুত কৰিব লাগে এই সম্পৰ্কে আপোনালোকৰ আগত দুআষাৰমান ক'ব লৈছোঁ। গতিকে আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। আহক তেনেতে ভিডিঅ'টি আৰম্ভ কৰোঁ। সুমথিৰা বা কমলা খেতিৰ বাবে আমি ঘৰতে ইয়াৰ পুলি প্ৰস্তুত কৰি ল'ব পাৰোঁ। 20-25 বছৰীয়া যৌৱনপুষ্ট গছৰ পৰা ভাল কমলা ছিঙি আনি তাৰ পৰা গুটি উলিয়াই নৱেম্বৰ ডিচেম্বৰ মাহত সেই গুটিবোৰ পচাই আমি পুলিৰ চাহিদা নিজেই পূৰণ কৰি ল'ব পাৰোঁ। ছিঙি অনা কমলাবোৰৰ পৰা ভাল গুটিবোৰ লৈ 24 ঘণ্টাৰ ভিতৰত সিঁচিলেহে গজন শক্তি অটুট থাকে। গুটি পচাবৰ বাবে ওখ চানেকীয়া মাটি নিৰ্বাচন কৰিব লাগে, যাতে পানী বন্ধ হৈ নাথাকে। মাটিডৰা ভালদৰে হাল বাই চাফ চিকুণ কৰি তাত যিমান পাৰি পচন সাৰ দিব লাগে। পচন সাৰে সাৰ যোগান ধৰাৰ উপৰিও মাটিৰ আৰ্দ্ৰতা সংৰক্ষণ কৰি ৰাখে। মাটিত থকা বনবাতখিনি জ্বলাই সেই ছাইখিনি ছটিয়াই দিব লাগে, যাতে পোক পৰুৱাৰ প্ৰাদুৰ্ভাৱ কমে। এনে কৰিলে মাটিডৰাত পটাচৰ পৰিমাণো বৃদ্ধি পায়। চহাই লোৱা মাটিখিনিত 1 মিটাৰ বহল আৰু 5 মিটাৰ দীঘলকৈ একোটা ওখ ভেটি প্ৰস্তুত কৰি ল'ব লাগে। এইদৰে 5 পূৰণ 1 মিটাৰ আয়তনৰ একোখন বীজতলি প্ৰস্তুত কৰি প্ৰতিখনতে 10 গ্ৰামকৈ BHC গুড়ি ছটিয়াই ল'লে মাটিত থকা পোক পৰুৱাৰ কণী নষ্ট হোৱাৰ উপৰিও কিছুদিনলৈ পুলিবোৰ ৰক্ষণাবেক্ষণ হয়। তাৰ পাছত প্ৰস্তুত কৰা ভেটিবোৰত 5-6 চেণ্টিমিটাৰ ব্যৱধানত মাটিৰ উপৰিভাগৰ পৰা 2.5 চেণ্টিমিটাৰ তলত গুজি দিব লাগে। দুটা শাৰীৰ মাজৰ ব্যৱধান 20 চেণ্টিমিটাৰ কৰিব লাগে। পুলি গজি নুঠালৈকে নিতৌ পানী ছটিয়াব লাগে আৰু পুলিখিনি গজি উঠাৰ পিছত মাজে মাজেহে পানী দিব লাগে। পুলিবোৰ 5-6 পতিয়া হোৱালৈকে একেখন তলিতে পুলিবোৰ ৰাখিব লাগে। পানী ছটিওৱা সময়ত প্ৰতি লিটাৰ পানীত 10 গ্ৰাম ইউৰিয়া গুড়ি মিহলাই ল'ব লাগে। প্ৰথমখন তলিৰ পৰা 5-6 পতিয়া হওঁতে গ্ৰীষ্ম বা বসন্তকালত দ্বিতীয়খন তলিলৈ আনি পুলিবোৰ পুনৰবাৰ পচাব লাগে। তাৰ বাবে আগৰ দৰে তলিখন প্ৰস্তুত কৰি 20 চেণ্টিমিটাৰ আঁতৰে আঁতৰে আৰু ইটোৰ শাৰীৰ পৰা সিটো শাৰীৰ মাজত 30 চেণ্টিমিটাৰ ব্যৱধান ৰাখি পুলিবোৰ সযতনে ৰুব লাগে। ৰুগীয়া আৰু দুৰ্বল পুলিবোৰ ৰোৱা অনুচিত। দ্বিতীয়খন তলিতে সুস্থ সবল কমলা টেঙাৰ পুলি গঢ়ি তুলিব লাগিব। বনবাট চাফা কৰি আৱশ্যক অনুসৰি পানী যোগানৰ ব্যৱস্থা কৰিব লাগিব। পুলিৰ কাষেদি বৰকৈ কোঁহ ওলালে সেইবোৰ টুকি পেলাব লাগে। পুলিবোৰ ঠন ধৰি উঠাৰ লগে লগে কুঁহিপাতত পখিলাই কণী পৰা আৰম্ভ কৰি দিয়ে আৰু কণী ফুটি পোৱালি ওলাই কুঁহিপাত খাবলৈ ধৰে। সেইবোৰ চাই চিতি হাতেৰে মাৰি পেলাব লাগে বা ৰগৰ বা থাইডান নামৰ দৰৱ প্ৰতি লিটাৰ পানীত 2 মিলিলিটাৰ ঘুলি স্প্ৰে কৰি দিব লাগে। ভেঁকুৰজাতীয় বেমাৰ নহ'বৰ বাবে থাইডেন M45 নামৰ দৰৱ প্ৰতি লিটাৰ পানীত 2.5 গ্ৰাম ঘুলি স্প্ৰে কৰিব পাৰে। এইদৰে ভৱিষ্যতে এখন সুন্দৰ আৰু লাভজনক কমলা বাগান পাতিবলৈ সুস্থ সবল পুলি তৈয়াৰ কৰি ল'ব লাগে। কৃষক বন্ধুসকল, আজিৰ ভিডিঅ'টি ইমানেই।
আপোনালোকে ভিডিওটি চাই কেনে পালে কমেন্ট কৰি জনাব, আৰু যিসকল লোকে মোৰ এই চেনেলত প্ৰথমবাৰৰ বাবে ভিডিঅ' চাইছে তেওঁলোকক মোৰ চেনেলটি ছাবস্ক্রাইব কৰি ল'বলৈ অনুৰোধ জনাইছোঁ, যাতে কৃষি সম্পৰ্কীয় অন্যান্য আৰু ভিডিঅ' তেওঁলোকে চাব পাৰে। আজিলৈ আহোঁ, ধন্যবাদ।